মই এপলিনা টাইমেটৰ প্ৰতিগৰাকী দৰ্শকক স্বাগতম জনাইছো আৰু লৈ আহিছো পুৱাৰ প্ৰথমটো খবৰ। আজি যেতিয়া দেশত পঞ্চম পৰ্যায়ৰ নিৰ্বাচন, আজিৰ দিনটোত ৰাজনাথ সিং, পীযুষ গোৱেল, স্মৃতি ইৰাণী, ৰাহুল গান্ধীকে ধৰি মুঠ 695 গৰাকী প্ৰাৰ্থীৰ ভাগ্য নিৰ্ণয় হ'ব EVMত। আজি 6 ৰাজ্য আৰু 2 কেন্দ্ৰীয় শাসিত অঞ্চলত হ'ব ভোটগ্ৰহণ প্ৰক্ৰিয়া। ইতিমধ্যে 7 বজাৰ প্ৰায় আৰম্ভ হৈছে ভোটগ্ৰহণ প্ৰক্ৰিয়া, পুৱা 6 বজা পৰ্যন্ত চলি থাকিব ভোটগ্ৰহণ। আজি দেশত অনুষ্ঠিত হৈছে পঞ্চম পৰ্যায়ৰ নিৰ্বাচন, পঞ্চম পৰ্যায়ৰ লোকসভা নিৰ্বাচনক লৈ দেশৰ এই 6খনকৈ ৰাজ্যত এতিয়া ব্যাপক তৎপৰতা দেখিবলৈ পোৱা গৈছে। 6খন ৰাজ্য আৰু 2খন কেন্দ্ৰীয় শাসিত অঞ্চলত অনুষ্ঠিত হৈছে নিৰ্বাচন। মুঠ 49টা সমষ্টিত অনুষ্ঠিত হৈছে পঞ্চম পৰ্যায়ৰ লোকসভা নিৰ্বাচন। মুঠ 49টা সমষ্টি, 6খনকৈ ৰাজ্য আৰু 2খনকৈ কেন্দ্ৰীয় শাসিত অঞ্চল। পুৱা 7 বজাৰ লগে লগে আৰম্ভ হৈছে ভোটগ্ৰহণ প্ৰক্ৰিয়া। বিহাৰ, জম্মু আৰু কাশ্মীৰ, লাডাখ, ঝাৰখণ্ড, মহাৰাষ্ট্ৰ এইকেইখন ৰাজ্যত হৈছে আজিৰ দিনটোত ভোটগ্ৰহণ প্ৰক্ৰিয়া। উৰিষ্যা, উত্তৰ প্ৰদেশ আৰু পশ্চিমবংগতো অনুষ্ঠিত হৈছে নিৰ্বাচন। বহু হেভিৱেইট নেতাৰ নাম আছে আজিৰ দিনটোত। 549গৰাকী প্ৰাৰ্থীৰ ভাগ্য নিৰ্ণয় হ'ব আজিৰ দিনটোত EVMত। বন্দী হ'ব পঞ্চম পৰ্যায়ৰ লোকসভা নিৰ্বাচনত আছে বহু হেভিৱেইট নেতাৰ নাম। প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং, কেন্দ্ৰীয় মন্ত্ৰী পীযুষ গোৱেল, স্মৃতি ইৰাণী, ৰাহুল গান্ধী, চিৰাগ পাছোৱান, শ্ৰীকান্ত সিন্ধকে ধৰি বহু প্ৰাৰ্থীৰ ভাগ্য নিৰ্ণয় হ'ব আজি EVMত। ইতিমধ্যে 7 বজাৰ প্ৰায় যিহেতু ভোটগ্ৰহণ প্ৰক্ৰিয়া অনুষ্ঠিত হৈছে আৰু পুৱা 7 বজাৰ প্ৰায় সেই 6 ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলসমূহত দেখিবলৈ পোৱা গৈছে ভোটাৰ ভিৰ। পুৱাৰ পৰাই ভোটাৰ ভিৰ আৰু পুৱা সন্ধিয়া 6 বজালৈকে যিহেতু চলি থাকিব ভোটগ্ৰহণ প্ৰক্ৰিয়া। আজি দেশত অনুষ্ঠিত হৈছে পঞ্চম পৰ্যায়ৰ লোকসভা নিৰ্বাচন। 4টা পৰ্যায়ৰ লোকসভা নিৰ্বাচন ইতিমধ্যে সুকলমে সম্পন্ন হৈছে আৰু পঞ্চম পৰ্যায়ৰ নিৰ্বাচনো যাতে সুকলমে সম্পন্ন হয় তাৰ বাবে 6 ৰাজ্যৰ প্ৰশাসনৰ তৰফৰ পৰা সকলো ধৰণৰ ব্যৱস্থা গঢ়ি তোলা হৈছে। কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে। স্পৰ্শকাতৰ ভোটকেন্দ্ৰসমূহত CCTV কেমেৰা সংস্থাপনৰ পৰা নিৰাপত্তাৰ দায়িত্বত থকা প্ৰতিগৰাকী লোককে সুকলমে নিজৰ দায়িত্ব, সুকলমে নিজৰ কৰ্তব্য পালনৰ বাবে ইতিমধ্যে প্ৰশিক্ষণ প্ৰদান কৰি নিয়োজিত ৰাখিছে। আজি দেশত অনুষ্ঠিত হৈছে যিটো পঞ্চম পৰ্যায়ৰ লোকসভা নিৰ্বাচন। 6 ৰাজ্য আৰু 2 কেন্দ্ৰীয় শাসিত অঞ্চলত মুঠ 49টা সমষ্টিত অনুষ্ঠিত হৈছে পঞ্চম পৰ্যায়ৰ লোকসভা নিৰ্বাচন আৰু পুৱা 7 বজাৰ লগে লগে যিহেতু ভোটগ্ৰহণ প্ৰক্ৰিয়া আৰম্ভ হৈছে মুঠ 695গৰাকী প্ৰাৰ্থীৰ ভাগ্য নিৰ্ণয় হ'ব আজিৰ দিনটোত। EVMত বন্দী হ'ব 695গৰাকী প্ৰাৰ্থীৰ। এই 695গৰাকী প্ৰাৰ্থীৰ ভিতৰত আছে কেইবাগৰাকীও হেভিৱেইট প্ৰাৰ্থী, হেভিৱেইট নেতাৰ নাম। যিটো ৰাজনাথ সিঙৰ নাম আছে আজিৰ দিনটোত, ৰাজনাথ সিঙে প্ৰতিদ্বন্দ্বিতা কৰিছে, আৰু ৰাহুল গান্ধীৰ নাম আছে, একেধৰণে আছে স্মৃতি ইৰাণীৰ নাম আছে, পীযুষ গোৱেলৰ নাম আছে, এনেধৰণে কেইবাগৰাকীও শীৰ্ষ নেতাৰ নাম আছে। আৰু আজি 6 ৰাজ্যৰ আৰু 2 কেন্দ্ৰীয় শাসিত অঞ্চলৰ মুঠতে 49টা সমষ্টিত অনুষ্ঠিত হৈছে এই পঞ্চম পৰ্যায়ৰ লোকসভা নিৰ্বাচন। পুৱা 7 বজাৰ প্ৰায় অনুষ্ঠিত হৈছে ভোটগ্ৰহণ প্ৰক্ৰিয়া। এই পৰ্যায়ত 695গৰাকী প্ৰাৰ্থীৰ নিৰ্ণয় হ'ব ভাগ্য পঞ্চম পৰ্যায়ৰ লোকসভা নিৰ্বাচন। কোনটো সমষ্টি, কোনকেইখন ৰাজ্য আৰু কি কি সমষ্টিত ভোটগ্ৰহণ প্ৰক্ৰিয়া অনুষ্ঠিত হৈছে। উত্তৰ প্ৰদেশৰ সমষ্টি লক্ষ্ণৌ, মোহনলালগঞ্জ, হামিৰপুৰ, জালৌন, ৰায়বৰেলি, আমেথি, ঝান্সী, বান্দা, ফতেহপুৰ, কৌচাম্বী, বাৰাবাকী, ফৈজাবাদ, কেশৰগঞ্জ আৰু গোণ্ডাত উত্তৰ প্ৰদেশত এইকেইটা সমষ্টিত হৈছে ভোটগ্ৰহণ প্ৰক্ৰিয়া। আৰু ইয়াৰে উত্তৰ প্ৰদেশৰ ৰায়বৰেলিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছে ৰাহুল গান্ধীয়ে। আৰু দ্বিতীয়তে আজি মহাৰাষ্ট্ৰটো হৈছে ভোটগ্ৰহণ প্ৰক্ৰিয়া। মহাৰাষ্ট্ৰৰ ধুলে, দিন্দুৰি, নাছিক, পালঘৰ, ভিৱান্দী, কল্যাণ, থানে, মুম্বাই, উত্তৰ মুম্বাই, উত্তৰ পশ্চিম মুম্বাই, উত্তৰ পূব মুম্বাই, উত্তৰ মধ্য মুম্বাই, দক্ষিণ মধ্য আৰু মুম্বাই দক্ষিণত হৈছে আজিৰ দিনটোত ভোটগ্ৰহণ প্ৰক্ৰিয়া। বিহাৰৰ সীতামাহী, মধুবনী, মুজাফৰপুৰ আৰু চৰণ আৰু হাজিপুৰ এইকেইটা সমষ্টিত হৈছে ভোটগ্ৰহণ প্ৰক্ৰিয়া। উৰিষ্যাত আজি বৰগাটা, সুন্দৰগড়, বোলাংগীৰ, কন্ধমাল আৰু আগছাত হৈছে ভোটগ্ৰহণ প্ৰক্ৰিয়া। ঝাৰখণ্ডৰ চতৰা, কোডামা আৰু হাজাৰীবাগ লোকসভা সমষ্টিত হৈছে ভোটগ্ৰহণ প্ৰক্ৰিয়া। পুৱা 7 বজাৰ পৰা ইতিমধ্যে হৈ আছে ভোটগ্ৰহণ প্ৰক্ৰিয়া। পশ্চিমবংগতো বনগাঁও, বাৰেকপুৰ, হাওৰা, উলুবেৰীয়া, শ্ৰীৰামপুৰ, হুগলি আৰু আৰামবাগত আৰামবাগ সমষ্টিত অনুষ্ঠিত হৈছে ভোটগ্ৰহণ প্ৰক্ৰিয়া। জম্মু আৰু কাশ্মীৰৰ বাৰামুলা সমষ্টিত হৈছে ভোটগ্ৰহণ আৰু লাডাখতো আজিৰ দিনটোত ভোটগ্ৰহণ প্ৰক্ৰিয়া ইতিমধ্যে চলি আছে। পুৱা 7 বজাৰ পৰাই ভোটাৰে ভোট কেন্দ্ৰসমূহত ভিৰ কৰা পৰিলক্ষিত হৈছে আৰু ভোটগ্ৰহণ কেন্দ্ৰৰ প্ৰতিটো সময়ৰ আমি দৃশ্যাংশ দেখুৱাই যাওঁ প্ৰতিটো সময়তে। আৰু আজি উল্লেখ কৰিব লাগিব যে 695গৰাকী প্ৰাৰ্থী EVMত বন্দী হ'ব আজিৰ দিনটোত। ভোটাৰে নিৰ্ণয় কৰিব ভাগ্য আৰু এই 695গৰাকী প্ৰাৰ্থীৰ ভিতৰত আছে কেইবাগৰাকীও হেভিৱেইট নেতাৰ নাম।